Hello guys, মই অনুজ আৰু আপোনালোকে চাই আছে আপোনালোকৰ মৰমৰ YouTube চেনেল অনুজ এছ এণ্টাৰটেইনমেণ্ট চেনেল Hope you all are good. আজি ভিডিওটো বহুত ইন্টাৰেষ্টিং হ'ব লৈ গৈছে, বৰ ধামাকা হ'ব লৈ গৈছে। এয়া চাওক, পাঁচটা বিছ হ'ল, টাইমটো চাওক, মই দেখুৱাইছোঁ পাঁচটা বিছ হ'ল। মই গৈ আছোঁ উজান বজাৰ মাছৰ বজাৰলৈ। কিয় গৈ আছোঁ, কি কথা, মই তাতে গৈ আপোনালোকক কম, সকলোৱে পূৰা পৰিৱেশ দেখুৱাম। এই পুৰা ধামাকা হ'ব, পুৰা মজাদাৰ হ'ব। ভিডিঅ'টো পুৰা শেষলৈকে চাই গৈ থাকক গাইছে। আজি পুৰা ৰাতিপুৱা উঠিছোঁ, চাওক আপোনাক দেখুৱাই দিলোঁ পাঁচটা বিছ হ'ল। নৰ্মেলি তো সাতটাৰ আগত নুঠিলে বাৰু, কিন্তু আজি পাঁচটা বিছ হ'ল গাইজ। পুৰা উঠিছোঁ, পুৰা ৰাস্তা গাড়ী ৱৰ্ল্ডৰ একমাত্ৰ বিশ্বকৰ্মা মন্দিৰটোৰ ফ্ৰণ্টত ৰৈছোঁ, ৰৈ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। আৰু ৰাস্তাত চব পুৰা খালী, গাড়ী মটৰ তেনেকৈ নাই। গোটেইখিনি মই পৰিৱেশ দেখুৱাই আছোঁ, পুৰা ধামাকা পুৰা চাই গৈ থাকক গাইজ। লেটছ ষ্টাৰ্ট। ৰাতিপুৱা ব্ৰহ্মপুত্ৰ পাৰৰ পৰিৱেশ আৰু কি ধুনীয়াকৈ পুৰা দলং বনাই আছে। মই চাওক পৰিৱেশটো কিবা সুন্দৰ মনোমোহা দেখিছোঁ, কি ভাল লাগিছে নহয় জানো। ৰাতিপুৱা এতিয়া মানুহক কাম এনেকৈ ষ্টাৰ্ট হৈ গ'ল। আৰু ইয়াতে নতুন ব্ৰিজ বনি আছে শৰাইঘাটৰ ওপৰত, উত্তৰ গছ ওপৰত। ইয়াৰ চাওক ডিজাইন হ'ল। আহি আহি শুক্লেশ্বৰ মন্দিৰ পালোঁহি, শুক্লেশ্বৰ মন্দিৰ সুন্দৰ। আৰু অকণমান গ'লে পামগৈ। এয়া মই আহি আহি কাছাৰী পালোঁহি। এয়া দেখিবলৈ পাইছে ৰোপৱে পিছফালে, আৰু এইফালে নেহৰু পাৰ্ক, আগত জজফিল। এয়া ৰাতিপুৱাই এই পাঁচ বজাৰ লগে লগে পুৰা মানুহৰ কাম পুৰা আৰম্ভ হৈ যায়গৈ। মানুহ পুৰা দেখিছোঁ পুৰা দিনটোৰ কাৰণে পুৰা কামৰ কাৰণে মানুহ ওলাই আহিছে। কিন্তু এনেকৈ ৰাতিপুৱা ওলায়ো ভাল লাগে কেতিয়াবা। এতিয়া আপোনালোকক ডাইৰেক্ট গৈ পেলাই মাছৰ বজাৰত লগ পাম, পুৰা মাছ কিনিম। যিহেতু মামাৰ ছোৱালী ভণ্টিৰ আজি জোৰণ, সেয়ে মাছ ল'বলৈ গৈ আছোঁ উজান বজাৰ মাছৰ বজাৰলৈকে। তাৰো অলপ পৰিৱেশ দেখুৱাম, মাছৰ বজাৰক দেখুৱাই থাকিম। গোটেই ভিডিঅ'টো ধামাকা হ'ব, আপোনালোকে যিমান পাৰে সিমান ভিডিঅ'টো মৰম কৰিব, লাইক কমেণ্ট শ্বেয়াৰ কৰিব, ভিডিঅ'টো চাই থাকক। এতিয়া ডাইৰেক্ট গৈ লগ পাই আছোঁ আপোনালোকক পুৰা মাছৰ বজাৰত। এয়া মই আহি যিহেতু উজান বজাৰ মাছৰ বজাৰ উপস্থিত হৈছোঁ। পৰিৱেশটো দেখুৱাম, পুৰা মাছ কেনেকৈ দাগ হয় গোটেইখিনি দেখুৱাম। অলপ বেক কেমেৰাৰে গোটেইখিনি চাই গৈ থাকিব। ভিডিঅ'টো পুৰা ধামাকা হ'ব, খালী মাছৰ বেপাৰী পুৰা ভৰ্তি। আৰু নৰ্মেল মানুহ আহিছে, কিন্তু পুৰা বেপাৰী, বিশেষকৈ বেপাৰীবিলাকে ইয়াৰ পৰা নি এলেকাবিলাকত, লোকেল এলেকাবিলাকত বিক্ৰী কৰে। সেই পৰিৱেশটো দেখুৱাম, গোটেইখিনি পুৰা কি ভাল লাগে, গোটেই ইণ্টাৰেষ্টিং। আপোনালোকে আজিলৈকে হৈছে দেখা নাই, মই গোটেইখিনি দেখুৱাই গৈ আছোঁ। পুৰা ভিডিঅ'টো চাওক, মাছৰ বজাৰৰ পৰিৱেশটো চাওক, উজান বজাৰ ৰাতিপুৱাৰ ভাগৰ পাঁচ চাৰে পাঁচ বজাৰ পৰিৱেশটো চাওক গাইজ। চব পুৰা মাছবোৰ দাগ হৈ আছে, সেইবিলাক মই বেক কেমেৰাতে দেখুৱাই দিছোঁ। দাগ হৈ আছে পুৰা, বেপাৰীবোৰ আহিছে পুৰা পাঁচ কিলো দহ কিলো তেনেকৈ তেনেকৈ লৈ গৈ আছে। এই চব মাছ পুৰা তাতে চালি আছে, চব পুৰা ডাক হৈ আছে। হৈ গৰৈ মাগুৰ হ'ল যি লাগে, মানে ডাঙৰ ডাঙৰ মাছৰ পৰা আদি চাওক, কি ডাঙৰ ডাঙৰ মাছ লৈ আছে গোটেই খালি পৰিৱেশটো। আৰু বেপাৰী চবফালে খালি অকল বেপাৰী বেপাৰী বোলে ভৰ্তি। আৰু এফালে দাগ হৈ আছে পুৰা, এয়া চাওক দুইশ দুইশ চাওক গাইজ, এনেকৈ মাছবোৰ দাগ হয় উজান বজাৰত ৰাতিপুৱাৰ পৰিৱেশ। এতিয়া পাঁচটা পঞ্চল্লিছ ছটা বাজিব আৰু, এনেকৈ চাওক গাইজ পুৰা মাছৰ দাগ এনেকৈ। Thank you.
বাহিৰত মাছৰ গাড়ীবোৰ পুৰা হাৰি পাতি পাতি থাকে ইয়াৰ পৰা মাছ লৈ গৈ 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 তাৰপৰা তাতে ডাক কৰা হয় পুৰা মই আপোনালোকক ডাক বৰ ভিডিঅ' দেখুৱাইছোঁ পুৰা মাছৰ ডাকৰ ভিডিঅ' এনেকৈ মাছবোৰ নি তলত এনেকৈ পুৰা ডাক কৰা হয় আৰু এনেকৈ চব পুৰা মাছৰ বেপাৰীবোৰ পুৰা চাইকেলবোৰ ইয়াতে এনেকৈ আছে আৰু তলত পুৰা মাছবোৰ ডাক হৈ আছে অলপ চব পুৰা শাৰী শাৰী ডাঙৰ ডাঙৰ অটো ভেন পুৰা এবাৰ ৰৈ আছে এনেকৈ মাছ চব এনেকৈ লৈ যাব লৈ গৈ তাতে পুৰা ৱেট কৰি বেপাৰী লৈ গুচি যাব এনেকৈ আৰু ইয়াতে এইখনেই হ'ল ঐতিহাসিক উজান বজাৰ মাছৰ বজাৰ গাইজ মই আপোনালোকৰ পৰিৱেশ দেখুৱাই আছোঁ আপুনি নিশ্চয় দেখিলে মাছৰ বজাৰ কেনেকুৱা ভিৰ সেয়া চাওক মই দেখুৱাইছোঁ বাহিৰৰ পৰিৱেশ দেখুৱাইছোঁ পুৰা গাড়ী পাতি পুৰা লাইন পাতি আছে এনেকৈ পুৰা অটো ভেনবোৰ ডি আইবোৰ পুৰা এনেকৈ ইয়াৰ পৰা মাছবোৰ আৰু গোটেইখন গাড়ীতে পুৰা পাৰ্ট পাৰ্ট মাছ আছে মানে ভাগ ভাগ মাছ কোনোবাখনত যদি ৰৌ কোনোবাখনত কাৱৈ কোনোবাখনত ভকুৱা বৰালি শিঙি গোটেইবিলাক বেলেগ বেলেগ আছে গোটেইখিনি পৰিৱেশ দেখুৱাইছে সৰু ডাঙৰ চব ভাগ ভাগ ডাগৈ আছে বাহিৰত চব লাইন গৈ কেনেকৈ গাড়ীয়ে গাড়ী পুৰা সাত আঠখন পুৰা এনেকৈ গাড়ীয়ে গাড়ী পুৰা তলত চব পুৰা ডাক মানুহৰ পুৰা বিশেষকৈ বেপাৰীখিনিয়ে এতিয়া বৰ্তমান কিনি আছে আৰু মানুহেও কিনি আছে নৰ্মেল দোকানো বহিছে কাষত কিন্তু বিশেষকৈ ডাকৰ কাৰণে পুৰা চাওক এনেকৈ পুৰা মাছবোৰ এনেকৈয়ে পুৰা ইয়াতে আৰু এনেকৈ পুৰা বেপাৰীবোৰ পুৰা হেৰি কৰি আছে এইটো দেখুৱাইছোঁ তলত পুৰা পৰিৱেশৰ পৰা জুম বান্ধি মানে এইফালে এটা পাৰ্ট এইটো হয়তো বেলেগ মাছ তাৰপৰা এইফালে এইটো এনেকৈ জুম পাতে এইফালে বেলেগ মাছ তেনেকৈ পাৰ্ট পাৰ্ট পুৰা মাছৰ বজাৰ ঐতিহাসিক মাছৰ বজাৰ গুৱাহাটীৰ বিখ্যাত মাছৰ বজাৰ উজান বজাৰ ঘাটৰ পৰা আপোনালোকক পৰিৱেশ দেখুৱাইছোঁ গাইজ আৰু অকণমান দেখুৱাম আৰু আমি কি মাছ লওঁ সেইখিনিও দেখুৱাম মই যিহেতু অকণমান সোনকালে আহিলোঁ মই অকণমান আপোনালোকৰ মাছৰ বজাৰৰ পৰিৱেশটো দেখুৱাই দিলোঁ মানুহ আৰু মানুহ আহি আছে তেতিয়া কি মাছ লওক গোটেইখিনি দেখুৱাম আপোনালোকৰ খালি ভিডিঅ'টো চাই গৈ থাকক গাইজ পুৰা ধামাকা হ'ব আৰু জোৰণৰো আজি পৰিৱেশ দেখুৱাম আপোনালোকক পুৰা দেখুৱাম গাইজ এয়া মাছৰ বজাৰৰ পৰা মাছ ল'লোঁ লৈ ওলালৈ পুৰা বৰষুণ নাথাকে পুৰা বৰষুণটো যে কি হৈছে পুৰা নন ষ্টপ খালী বৰষুণ দি আছে হ'লেও গৈ আছোঁ এয়া গণেশ মন্দিৰ নেদা হ'লে গণেশ মন্দিৰ এতিয়া ফুলৰ বজাৰলৈ গৈ আছোঁ পাণ বজাৰ ফুলৰ বজাৰ তাৰপিছত ফুল লৈ ফুল লৈ আমি পুৰা যাম গৈ পুৰা আপোনালোকৰ জোৰণত দেখুৱাম পুৰা পৰিৱেশ দেখুৱাম আপোনালোকৰ ভিডিঅ'টো চাই কণ্টিনিউ কৰি থাকক পুৰা ভাল লাগিব মজাদাৰ হ'ব আজি ভিডিঅ'টো আপোনালোকক অলৰেডি দেখুৱালোঁ মাছৰ এয়া বাইক থ'লোঁ গুৱাহাটী হাইকোৰ্টৰ ফালৰ বাইক লৈ এইবাৰ পৰিছোঁ কাৰত কাৰত বহিব লগত গৈ আছোঁ পুৰা ফুলৰ বজাৰ এইবাৰ পানৰ ফুলৰ বজাৰ লৈ আছে পুৰা আমাৰ চলাই আছে এই আৰু বৰষুণৰ বতৰ পুৰা যদি এনেকৈয়ে পৰিৱেশটো আৰু সঁচাকৈ কিন্তু কম ভাষা নাই আপোনালোকে চাওক ভিডিঅ'টো পুৰা কণ্টিনিউ কৰি থাকক পুৰা দেখি পাইছোঁ কিমান কয় দামটো বাঢ়ি ল'লো দামটো বাঢ়ি
এটো তুমি বাছি চোৱা কেনে কা লাগে বৰ্তমান দিনটো তেনেকে পুরা ব্যস্ত রাতে পুরা ব্যস্ত আপোনালোক পুরা পরিবেশ দেখালো মাছৰ বজাৰ মাছৰ বজাৰ ৰাতি পুৰ পৰিবেশটো দেখালো আৰু বিয়াৰ জৰণৰ অকমান ভিডিঅ' ক্লিপ দেখালো কিন্তু সম্পূৰ্ণ জৰণৰ ভিডিঅ'টো নেক্সট ব্লগত পাব সম্পূৰ্ণ জৰণৰ ভিডিঅ'টো মোৰ নেক্সট ব্লগত পাব কোনো ভিডিঅ' চাই থাকক যিমান পাৰে সিমান লাইক কৰক কমেন্ট কৰক আৰু এইটো ভিডিঅ' কেনেকুৱা পালে কমেন্ট কৰি জনাব এটা সুন্দৰ ভিডিঅ' আপোনালোকৰ আগবঢ়াবলৈ চেষ্টা কৰিলোঁ নেক্সট ভিডিঅ' অহাকালি কাইলৈ আহি আছে ধামাকা ভিডিঅ' জোৰণৰ পৰা ভিডিঅ' আহি আছে আপোনালোকে চাব বুলি আশা কৰিলোঁ গাইছ টিল দেন টাটা বাই বাই